নমস্কাৰ বন্ধুসকল, এমেজিং আসামৰ অন্য এটি ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। বন্ধুসকল, আজি মই আপোনালোকক পৃথিৱীৰ 5টা ওখ প্ৰতিমূৰ্তি বা ষ্টেচুৰ বিষয়ে ক'বলৈ ওলাইছোঁ। গতিকে আহকচোন বন্ধুসকল, পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। চেন্দাই ডাইকানন, জাপান। ইয়াৰ অফিচিয়েল নাম হ'ল চেন্দাই টেণ্ডৌ ব্যাকুৱে ডাইকানন। হাতত মুক্তা লৈ থকা এই মূৰ্তিটোৱে হ'ল জাপানৰ বিখ্যাত ব্যাকুৱে কানন মূৰ্তি। এই মূৰ্তিটো জাপানৰ চেন্দাই চহৰত অৱস্থিত আৰু চেন্দাই ডাইকাননে হ'ল জাপানৰ আটাইতকৈ ওখ দেৱী প্ৰতিমূৰ্তি। এই মূৰ্তিটোক জাপানৰ বৌদ্ধ নাগৰিকসকলে জ্ঞানৰ প্ৰতীক স্বৰূপে মান্যতা প্ৰদান কৰে। জাপানী জনবিশ্বাস মতে এই মূৰ্তিটোৰ হাতত গৌতম বুদ্ধৰ চিন্তামণি মুক্তাটো প্ৰতিফলিত কৰা হৈছে। এই মুক্তাটো দৰ্শন কৰিলে সকলো মনোকামনা পূৰণ হয় বুলি জাপানৰ বৌদ্ধ নাগৰিকসকলে বিশ্বাস কৰে। চেন্দাই ডাইকাননৰ ভূমিৰ পৰা উচ্চতা হ'ল 100 মিটাৰ বা 328 ফুট আৰু ই হ'ল পৃথিৱীৰ 5মটো ওখ প্ৰতিমূৰ্তি। এই মূৰ্তিটোৰ ভিতৰভাগ এটা 12 মহলীয়া অট্টালিকা সদৃশ আৰু অত্যাধুনিক লিফ্টৰ সহায়ত ইয়াৰ ওপৰভাগলৈ যাব পাৰি। প্ৰত্যেকটো মহলাতে 8টাকৈ ডাঙৰ বুদ্ধৰ প্ৰতিমূৰ্তি দৰ্শনাৰ্থীয়ে চাব পৰাকৈ কাঠৰ বাকচৰ ভিতৰত ৰখা হৈছে। ইয়াত সৰ্বমুঠ 108টা বুদ্ধৰ প্ৰতিমূৰ্তি আছে। উচিকু ডাইবুটছু, জাপান। এই মূৰ্তিটো জাপানৰ উচিকু চহৰৰ ইবাৰাকি অঞ্চলত অৱস্থিত। প্ৰায় 4000 টন ওজনৰ এই বৃহৎ মূৰ্তিটো সম্পূৰ্ণ ব্ৰঞ্জেৰে নিৰ্মিত। এই মূৰ্তিটো এটা পদুম ফুলৰ ওপৰত প্ৰতিষ্ঠিত। উচিকু ডাইবুটছুৰ উচ্চতা ভূমিৰ পৰা 120 মিটাৰ অৰ্থাৎ 393 ফুট আৰু ই হ'ল বিশ্বৰ 4থটো ওখ প্ৰতিমূৰ্তি। এই মূৰ্তিটো 1993 চনত দৰ্শনাৰ্থীৰ বাবে মুকলি কৰা হয়। এই মূৰ্তিটোৰ 8 ফুট ওখ বিশাল ভৰিৰ পতাখনে উচিকু ডাইবুটছুৰ বিশালতাক প্ৰতিনিধিত্ব কৰে। এই মূৰ্তিটোৰ ভিতৰভাগ 4টা স্তৰত বিভক্ত কৰা হৈছে আৰু প্ৰত্যেক স্তৰেই একোটা মিউজিয়াম। দৰ্শনাৰ্থীয়ে লিফ্টৰ সহায়ত মূৰ্তিটোৰ ওপৰলৈ যাব পাৰে। প্ৰথম স্তৰটোৰ ভিতৰভাগ সম্পূৰ্ণ আন্ধাৰ আৰু ইয়াৰ কেন্দ্ৰভাগৰ পৰা সৰু ৰং বিৰঙৰ পোহৰৰ ৰশ্মি ওলাই বিয়পি আছে। এই ৰশ্মিবিলাক জ্ঞানৰ ৰশ্মি হিচাপে গণ্য কৰা হয়। দ্বিতীয় স্তৰটো উৎসৰ্গিত কৰা হৈছে বৌদ্ধ ধৰ্মৰ ভক্তিমূলক অধ্যয়নৰ বাবে। তৃতীয় স্তৰটোক ৱৰ্ল্ড অৱ ল'টাছ চেংচুৱেৰী নামেৰে অভিহিত কৰা হৈছে আৰু ইয়াত প্ৰায় 3400টা সৰু সৰু বৌদ্ধ মূৰ্তি আছে। অত্যাধুনিক লিফ্টৰ সহায়ত দৰ্শনাৰ্থীয়ে 4ৰ্থ স্তৰত গৈ উচিকু ডাইবুটছুৰ চাৰিওফালৰ মনোমোহা পৰিৱেশৰ আনন্দ ল'ব পাৰে। লেইকুন চাক্যা, ম্যানমাৰ। এই মূৰ্তিটো ম্যানমাৰৰ মনিৱাত অৱস্থিত আৰু ইয়াৰ কাষতে আছে বৌদ্ধ ধৰ্মচৰ্চাৰ প্ৰাণকেন্দ্ৰ স্বৰূপ মাণ্ডালয় চহৰ। এই মূৰ্তিটোৰ ভূমিৰ পৰা উচ্চতা 129 মিটাৰ অৰ্থাৎ 424 ফুট আৰু ই হ'ল পৃথিৱীৰ 3য় ওখ প্ৰতিমূৰ্তি। এই মূৰ্তিটো 2008 চনৰ 21 ফেব্ৰুৱাৰীত দৰ্শনাৰ্থীৰ বাবে মুকলি কৰা হয়। লেইকুন চাক্যাৰ ৰং হ'ল হালধীয়া। বৌদ্ধ ধৰ্মত হালধীয়া ৰঙক জ্ঞানৰ প্ৰতীক হিচাপে গণ্য কৰা হয়। এই মূৰ্তিটোৰ চাৰিওকাষে মনোৰম ফুলনি বাগিচা, শতাধিক টপ কৰি বহি থকা বৌদ্ধ মূৰ্তি আৰু বোধিবৃক্ষ অন্যতম আকৰ্ষণ। লেইকুন চাক্যাৰ মুখাৱয়ব হ'ল বৌদ্ধ ধৰ্মৰ প্ৰচাৰক শাক্যমুনি। এই মূৰ্তিটোৰ সন্মুখত বুদ্ধদেৱৰ শুই থকা মুদ্ৰাত আন এটা বৃহৎ মূৰ্তি স্থাপন কৰা হৈছে। এই মূৰ্তিটোৰ চাৰিওকাষে প্ৰায় 9000 জোপা বোধিবৃক্ষ ৰোপণ কৰা হৈছে আৰু ই হ'ল লেইকুন চাক্যাৰ আন এক বিশেষ বৈশিষ্ট্য। স্প্ৰিং টেম্পল বুদ্ধা, চাইনা। এই প্ৰতিমূৰ্তিটো চীন দেশৰ হেনান প্ৰদেশৰ মাউণ্ট য়াও পৰ্বতৰ একেবাৰে ওপৰ অংশত অৱস্থিত। এই মূৰ্তিটো 2টা অংশত বিশেষভাৱে নিৰ্মিত। এটা হ'ল ডায়মণ্ড চিট আৰু আনটো হ'ল সুমেৰু চিট। 2001 চনত যেতিয়া আফগানিস্তানত বামিয়ান বুদ্ধৰ মূৰ্তিবিলাক ভাঙি পেলোৱা হৈছিল, তাৰ পিছত চীনা চৰকাৰে এই বৃহৎ মূৰ্তিটো নিৰ্মাণ কৰাৰ সিদ্ধান্ত লৈছিল আৰু 2008 চনত স্প্ৰিং টেম্পল বুদ্ধাৰ নিৰ্মাণ কাৰ্য সম্পূৰ্ণ কৰিছিল। ইয়াৰ ডায়মণ্ড চিট অংশটো
অত্যাধুনিক প্ৰযুক্তিৰে অত্যন্ত চমৎকাৰীকৈ নিৰ্মাণ কৰা হৈছে। ইয়াক 5টা স্তৰত নিৰ্মাণ কৰা হৈছে আৰু প্ৰত্যেক স্তৰত সৰু সৰু গোল্ডেন স্প্ৰিং বুদ্ধ মন্দিৰ আছে। ইয়াত 5000তকৈ অধিক বুদ্ধ মন্দিৰ আছে, য'ত 6664টা মিনি বুদ্ধৰ প্ৰতিমূৰ্তি আছে। এই মূৰ্তিটোৰ উচ্চতা হ'ল ভূমিৰ পৰা 208 মিটাৰ অৰ্থাৎ 682 ফুট। এই মূৰ্তিটো তৈয়াৰ কৰোঁতে 108 কেজি সোণ, 3300 টন কপাৰ এলয় আৰু 15000 টন ষ্টীল ব্যৱহাৰ কৰা হৈছিল। স্প্ৰিং টেম্পল বুদ্ধাৰ হ'ল পৃথিৱীৰ দ্বিতীয় ওখ মূৰ্তি। এই মূৰ্তিটো নিৰ্মাণত খৰচ হৈছিল প্ৰায় $55 মিলিয়ন। ষ্টেচু অফ ইউনিটি, ভাৰতবৰ্ষৰ লৌহ পুৰুষ চৰ্দাৰ বল্লভভাই পেটেলৰ স্মৃতিত নিৰ্মিত ষ্টেচু অফ ইউনিটিয়ে হ'ল পৃথিৱীৰ সকলোতকৈ ওখ প্ৰতিমূৰ্তি। এই মূৰ্তিটোৰ ভূমিৰ পৰা উচ্চতা হ'ল 240 মিটাৰ অৰ্থাৎ 790 ফুট। ষ্টেচু অফ ইউনিটি গুজৰাটৰ কেৱাডিয়া অঞ্চলত নৰ্মদা নদীত সাধু বেট নামৰ এটা সৰু দ্বীপত নিৰ্মিত। এই মূৰ্তিটো 2013 চনৰ 31 অক্টোবৰত সেই সময়ৰ গুজৰাটৰ মুখ্যমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আধাৰশিলা স্থাপন কৰিছিল আৰু 2018 চনৰ 31 অক্টোবৰত চৰ্দাৰ বল্লভভাই পেটেলৰ 143 বছৰীয়া জন্ম জয়ন্তীত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আনুষ্ঠানিকভাৱে উদ্বোধন কৰে। এই মূৰ্তিটো নিৰ্মাণ কৰা কোম্পানীটো হ'ল লাৰ্ছেন এণ্ড টৌব্ৰো, চমুকৈ L&T। ষ্টেচু অফ ইউনিটিত থকা অত্যাধুনিক লিফ্টৰ সহায়ত ওপৰলৈ গৈ মূৰ্তিটোৰ বুকুত থকা জালি সদৃশ খিৰিকীৰে বাহিৰৰ মনোমোহা প্ৰাকৃতিক সৌন্দৰ্য উপভোগ কৰিব পাৰি। বিস্তৃত অঞ্চল ব্যাপী থকা ফুল আৰু কেকটাছে ষ্টেচু অফ ইউনিটিৰ এক অনন্য নান্দনিক শোভা বৰ্ধন কৰিছে। ষ্টেচু অফ ইউনিটিত থকা কেকটাছ গাৰ্ডেনত 450টা প্ৰজাতিৰ প্ৰায় 6 লাখ কেকটাছ আছে আৰু ই হ'ল পৰ্যটকৰ কাৰণে অন্য এক বিশেষ আকৰ্ষণ। বন্ধুসকল, এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক পৃথিৱীৰ 5টা ওখ প্ৰতিমূৰ্তি বা ষ্টেচুৰ বিষয়ে অকণমান ইনফৰ্মেশ্যন দিবলৈ চেষ্টা কৰিলোঁ। যদি ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে লাইক কৰিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব। লগতে চেনেলটো ছাবস্ক্ৰাইব নিশ্চয় কৰিব। ধন্যবাদ। জয় আই অসম।